oportunizez Moldova! আমি কওঁ যে আমি আজি মাহগুৰি গাঁও পঞ্চায়তৰ সকলো ৰাইজ ওলাই আহিছোঁ এই খাতিৰতে আমাৰ মাহগুৰি গাঁও পঞ্চায়তৰ অন্তৰ্গত সকলো বনানা ঘৰৰ পৰা মাহগুৰি ট্ৰাইবেলকে গোটেই ৰাস্তাত আঁঠুৰ পৰা কোমৰলৈকে পানী। আমাৰ কোনো ৰোগীলৈ আমি যাব নোৱাৰোঁ, কোনো ল'ৰা ছোৱালীয়ে স্কুল যাব নোৱাৰে, ৰাস্তাৰ ওপৰত ধান ৰুই পেলাই ধান ৰুই ল'বলগীয়া হৈছে, ৰাস্তাৰ ওপৰত মাছ মাৰিবলগীয়া হৈছে। গতিকে আমাৰ পঞ্চায়ত প্ৰতিনিধিসকলে আমাৰ এই ৰাস্তাৰ পক্ষে কোনো কাণমুখেই নৰলে। গতিকে আমাৰ নুৰুল হুদা চাহেবক আমি ভোট দি এম এল এ বনাইছিলোঁ, কিন্তু ভোটৰ দি জিকি যোৱাৰ পাছলৈকে আজিলৈকে পঞ্চায়ত আহি মানুহ কি হালত চলিছে খবৰেই নলয়। গতিকে আমি এই প্ৰতিবাদৰ দ্বাৰাই অসম চৰকাৰক এইটোৱে অনুৰোধ জনাওঁ যে তেখেতসকলে চৰকাৰৰ ফালৰ পৰা আমি মাহগুৰি গাঁও পঞ্চায়তৰ প্ৰতিনিধিৰ ওপৰত কঠোৰতম ব্যৱস্থা ল'ব লাগে, আৰু আমাৰ এই ব্যৱস্থা লৈ আমাৰ এই ৰাস্তাটো বনাই দিয়াত তেখেত চৰকাৰে যাতে সুব্যৱস্থা লয় তাৰ বাবে আমি চৰকাৰক অনুৰোধ জনাইছোঁ। আৰু এই প্ৰতিবাদ ইয়াৰ পৰা এতিয়া চাবলৈ কৰোঁ আমাৰ মাহগুৰি গাঁও পঞ্চায়তৰ প্ৰতিনিধিসকলে আজি আহি পেলাই এদিনো এই ৰাস্তাটো চাবলৈ নাহে, আমাৰ ৰাস্তাৰ মানুহ কেনেদৰে চলিছে চাবলৈ নাহে। গতিকে পঞ্চায়ত প্ৰতিনিধি আমি ইয়াৰ পৰা প্ৰতিবাদ দিয়ে ধিক্ষাৰ জনাইছোঁ যে পঞ্চায়ত প্ৰতিনিধি সাৱধান হওক, আগন্তুক নিৰ্বাচনত যাতে আমাৰ ওচৰলৈ আহিব নোৱাৰে। আমি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ এইটোৰ জন্য যে এইটো ৰাস্তাটো বহুত দিনলৈকে এনেকুৱা বেয়া, যেতিয়া ইলেকশ্যন আহে তেতিয়া আমাৰ ছাৰসকল আহি পেলাই আমাৰ প্ৰতিশ্ৰুতি দিয়ে যে এইখন তোমালোকে এইবাৰ ভোট দিয়া আমাক জিকাই দিয়া, আমি তোমালোকক ৰাস্তাটো বনাই দিম। যেতিয়া সিহঁতে আমি জিকাই দিওঁ তেতিয়া সিহঁতে এদিনো এইটো ৰাস্তালৈকে আহিব নোৱাৰে। এতিয়া আমাৰ দুখীয়া ৰাইজে ইমান কষ্ট কৰিবলগীয়া হৈছে, এতিয়া ল'ৰা ছোৱালীবিলাক স্কুলত যাব নোৱাৰে, আমি বেহা বেপাৰ কৰিব নোৱাৰোঁ, আমি ঘৰৰ পৰা ওলাবই নোৱাৰোঁ এইটো ৰাস্তাৰ কাৰণে। আজিলৈকে এইটো ৰাস্তাত মাছ মানুহ এৰিব পাৰিব, এনেকুৱা বেমাৰী চেমাৰী ৰোগী মানুহবিলাক যিবিলাক আছে সেইবিলাক হস্পিটেলত যাব নোৱাৰে, যিহেতু সিহঁতে চৰকাৰেতো তেনেকুৱা কৰা নাই। চৰকাৰে দিছিলে ৰাস্তাখন বনাই দিব, প্ৰতিনিধি বনাই দিছিলে, কিন্তু সিহঁতে কি আমাক ঠগি পেলাই ৰাস্তাবিলাক বনোৱা দিয়া নাই, এতিয়ালৈকে ৰাস্তাখন বনাই দিয়া নাই। কঠীয়া ৰুই থৈছে, এতিয়া পানীটো মানে কি কৰিব, যাবই নোৱাৰোঁ, এইটো এতিয়া ধান ওলাব বহুত দিন হৈছে, এইটো ৰুইছোঁ ইমান দিনৰ পৰা তিনিমাহমান ওপৰত হৈছে, এতিয়া ধান ওলাব, এতিয়া ধান হৈ যাব কেইদিনমান পিছত, এনেকুৱা অৱস্থা হৈছে ৰাস্তাটো। এতিয়ালৈকে ৰাস্তাটো আমাক বনাই দিয়া নাই, আৰু বনাই দিব এতিয়ালৈকে অহা নাই, এক গাড়ী বালি বা এক গাড়ী ইটা এইবিলাকো দিয়া নাই যে আমাক দুখীয়া।